নমস্কাৰ শ্ৰোতাসকল, আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ আজিৰ বিশেষ সংবাদ চলন্তিকালৈ আপোনালোকক স্বাগতম জনাইছো। আজি আপোনালোকলৈ আগবঢ়াইছো কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লাৰ সৈতে হোৱা এটি বিশেষ সাক্ষাৎকাৰ। সাক্ষাৎ গ্ৰহণ কৰিছে মানস প্ৰতিম শৰ্মাই। সমূহ শ্ৰোতাকে বিশেষ সংবাদ চলন্তিকা অনুষ্ঠানলৈ আদৰণি জনালো। আজি আমি কোভিড-19 পৰিস্থিতি সন্দৰ্ভত কথা পাতিম কেন্দ্ৰীয় গৃহ সচিব শ্ৰীযুত অজয় ভাল্লাৰ সৈতে। তেখেতে পূৰ্বে অসমৰ ডিব্ৰুগড়, দৰং আদি জিলাত উপায়ুক্ত হিচাপে কাম কৰিছিলে। আজি আমি ছাৰৰ সৈতে অসমীয়া আৰু ইংৰাজী উভয়তে কথা পাতিম। আহক আমি তেখেতৰ সৈতে কথা পাতোঁ আৰু কোভিড-19ৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত কিছু কথা জানো। ছাৰ, প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, কালি যিটো আনলক ফ'ৰৰ নীতি নিৰ্দেশনা জাৰি কৰা হ'ল, আপোনাৰ বোধেৰে এই নীতি নিৰ্দেশনাৰ পিছত দেশত পুনৰ কিদৰে স্বাভাৱিক অৱস্থা হোৱাৰ সম্ভাৱনা আছে আৰু বিশেষকৈ অৰ্থনৈতিক যি ব্যৱস্থা বুলি চলি আছে তাৰ ফলত আমাৰ নতুনকৈ কি লাভৰ সম্ভাৱনা আছে? তোমাৰ গোটেই ৰাইজক মই শুভেচ্ছা জনাইছোঁ। আমি যোৱাকালি নতুন গাইডলাইনছটো ইছ্যু কৰা হৈছে আনলক ফ'ৰ বুলি, যিটো 1 ছেপ্টেম্বৰ পৰা ফ'ৰ্চত আহিব। আৰু ইয়াত কণ্টেইনমেণ্ট জ'নত মানে খুব আমি চিন্তা কৰিব লাগে আৰু ষ্ট্ৰিক্ট হ'ব লাগে। আৰু কণ্টেইনমেণ্ট জ'নটো যিমান আমি মাইক্ৰো কৰি কণ্ট্ৰল কৰিব পৰা যায় এইটো কৰিবলৈ আমাৰ এইটো গাইডলাইনছ লিখা আছে। ইয়াৰ বাহিৰে মোষ্টলি এক্টিভিটিজ বহুত আগৰে আমি গ্ৰেজুৱেলি অ'পেন কৰি আহিছোঁ। স্কুল আৰু কলেজ এতিয়ালৈকে আমি খোলা নাই। এইটো আমাৰ কনচাল্টেশ্যন প্ৰচেছ ভাৰত চৰকাৰৰ মিনিষ্ট্ৰী অফ এডুকেশ্যন সবি ষ্টেটে লগত আৰু ষ্টেটে আগে পেৰেণ্টছ লগত যোগাযোগ কৰিছে। এইটো ক্লিয়াৰ হৈছে দেট পেৰেণ্টছ ডোণ্ট ৱান্ট to send children to school unless there is a vaccine available. etia e jetia matlab agar situation to aru improve hobo tetia ami school khola karne chesta korim. so ami school aru college educational institution to bandi rakha hoise for next 1 more month. khali duta tinta exception kora hoise 9th to 12th standard student ok jodi guidance lage tetia school loi school management টিচাৰক স্কুলত মাতিব পাৰে আৰু তেওঁলোকে ভলেণ্টাৰলি আপোনাৰ তেওঁলোকৰ পেৰেণ্টৰ কনচেণ্ট লৈ স্কুললৈ গৈ পেলাই তাত মতলব যদি কিবা ডাউট আছে দূৰ কৰিব পাৰে। কেতিয়াবা ছায়েন্স ছাবজেক্টত বা ইকনমিক্স বা এনেকুৱা ছাবজেক্ট অনলাইনত যদি ক্লিয়াৰ নহয় তো ডাউট দূৰ কৰিব পাৰে। তো এই আমি পাৰ্মিট কৰা হৈছে, বোৰ্ড এক্সাম থাকে তো এইকাৰণে এই ক্লাছত পাৰ্মিট কৰা হৈছে। বাকী স্কুলবিলাকে অনলাইন তো চেষ্টা চলি আছে সব গোটেই ইণ্ডিয়াত। ইয়াতে অলপ ৰিলেক্সেশ্যন দিয়া হৈছে, যদি মতলব কোনোবা টিচাৰ ঘৰৰ পৰা নাই কৰিব পৰা নাই স্কুলত এইটো স্কুল ফেচিলিটি আছে। এনেকুৱা টিচাৰ নট মেনি, নম্বৰ লিমিট কৰা হৈছে 50%। তো স্কুল মেনেজমেণ্ট ষ্টেট গভৰ্ণমেণ্ট আগৰ যদি এলাউ কৰে তো স্কুললৈ আহিব পাৰে আৰু তাৰ পৰা অনলাইন চিষ্টেমটো চলাব পাৰে। ই আমাৰ মেইন গাইডলাইন আছে। মেট্ৰ' আমি খুলিবলৈ বিচাৰিছোঁ, তাত মতলব অসমততো মেট্ৰ' নাই এতিয়া, বাট দিল্লী আৰু কলকাতা আৰু বাকী চব জেগাত এইটো আছে। তাৰ কাৰণে মোটামুটি এইটো আছে। আৰু ছ'চিয়েল গেডাৰিং অলপ 21 তাৰিখৰ পৰা আৰম্ভ কৰা হ'ব, 200 চিলিং আমি কৰি দিছোঁ এই গাইডলাইনত। মেইন কথা মতলব যিটো আমি শিকিব লাগে ইজ ছ'চিয়েল ডিষ্টেন্সিং। আমি ফেচ মাস্কটো ভালদৰে ফেচত লগাব লাগে আৰু ৱেন এভাৰ উই গ' আউট স্পেচিয়েলি বাছ, অফিচ, ভিৰবিলাক, মাজাৰ, এইটো আমি পেনিব লাগে। ইট ইজ গুড ফৰ বোথ, মানে আপোনালোকৰ নিজৰ কাৰণে আৰু বাকী ৰাইজৰ কাৰণে। ই ফলো কৰিলেই আমাৰ এইটো ডিজিজ কণ্ট্ৰল কৰিব পৰা যাব। আৰু বাকী অসমততো গোটেই ফেচিলিটিকেইটা ভাল হৈছে আৰু আমিও PM কেয়াৰ ফাণ্ড পৰা 3-4টা লেব চেংচন কৰিছোঁ আৰু RT-PCR টেষ্ট বঢ়াবলৈ। ছাৰ, দ্বিতীয়তে এই বিষয়টো আপোনাৰ পৰা জানিব বিচাৰিছোঁ, এতিয়া আনলক ফ'ৰ গাইডলাইনছৰ জৰিয়তে আপোনাৰ বোধেৰে দেশত যি অৰ্থনৈতিক কাৰ্যব্যৱস্থা চলি আছে, ইকনমিক এক্টিভিটিজ, এইটো আকৌ কিদৰে উন্নত হোৱাৰ সম্ভাৱনা আছে? এইটো যদি আমি 3 মাহ পিছত গৈ কম্পেয়াৰ কৰোঁ, অলৰেডি ইম্প্ৰুভমেণ্ট ইজ ভিজিবল। এইটো মানে আমাৰ বেলেগ বেলেগ ইণ্ডিকেটৰ আছে, ই ৱে বিল কিমান ইছ্যু হৈছে, GST কালেকশ্যন কিমান হৈছে, পাৱাৰ কনজামশ্যন বঢ়িছে, এইকেইটা মতলব অলমষ্ট মতলব ক্লজত আহি আছে। এইকাৰণে এইবাৰ গাইডলাইনত আমি লিখিছোঁ, এনেকুৱা লোকেল লকডাউন উইদাউট প্লেনিং কৰা কোনো লাভ নাই। কণ্টেইনমেণ্ট জ'ন আৰু মাইক্ৰ' কৰি তাত মতলব ডিজিজটো কণ্ট্ৰল কৰিব লাগে য'তে স্প্ৰেড হৈছে।
बट जनरल पूरा जिला पूरा शहर और पूरा स्टेट बंद करी दिया वीकेंड मतलब कोनो कारण नहीं एक कारण इकोनॉमिक एक्टिविटी आखो स्टॉप हो जाए जी तो चोली से एंड गुते कंट्री तो ईमान डांगर आसे दैट यार मतलब सप्लाई चेन इज वेरी बिग कि बा वस्तु याद बोनी से तो रास्ता तासे रास्ता बंद करी दिया होल तो मतलब वस्तु मिला ताते थो जाए एक कारण इकोनॉमिक एक्टिविटी यदि हमें कंटिन्यू रखें इंडिकेटर्स आर वेरी गुड इट इज शोइंग वेरी गुड इम्प्रूवमेंट बट इतिया हमें ऑफ द होल कंट्री नीड्स टू कोऑपरेट टू एंश्योर दैट हमारे इकोनॉमिक एक्टिविटी तो कंटिन्यू थके और तार लगत हमें वी हैव टू लर्न टू लिव विद दैट डिजीज आई याद मतलब हमें कि वो लगे वो कि ये डिजीज लगत हमें केने पा प्रिकॉशन लोबो लगे আৰু ছাৰ যদি আমি নৰ্থ ইষ্টৰ কথা পাতো ছাৰ আপোনাৰ বোধেৰে এই গোটেই পৰিস্থিতিটো কণ্টেইন কৰাৰ কাৰণে উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহে কি ভূমিকা গ্ৰহণ কৰিছে বা আপুনি তেওঁলোকৰ পাৰফৰ্মেঞ্চ কিদৰে চায় একচুৱেলি নৰ্থ ইষ্ট ইণ্ডিয়াটো বহুত ভালে কৰিছিল আৰম্ভণিৰ পৰা বহুত কণ্ট্ৰল কৰা হৈছিল তাৰপিছত আমি যেতিয়া ফ্লাইটছ আৰম্ভ কৰা হ'ল আৰু ট্ৰেইন কেইটা আৰম্ভ কৰা হৈছিল বহুত মানুহ নৰ্থ ইষ্টৰ বাহিৰত ষ্টাকআপ হৈ গৈছিল এই কাৰণে ট্ৰেইন তো চলাবলগীয়া হ'ল এয়াৰলাইনছ প্ৰভাইড কৰিবলগীয়া হ'ল বহুত সাৰা পেচেণ্টছ আছিলে ইন বম্বে তেওঁলোকক মানে ফাইনেলি ট্ৰিটমেণ্ট অভাৰ হৈ গৈছে কৰি আহিব লাগে এইকেইটা কাৰণে যে যেতিয়া ট্ৰেইন প্লেন চলোৱা হৈছিল অলপ মানে ডিজিজটো অহা আৰম্ভ হৈছে আৰু মানে ভাল চাবি ষ্টেটে ষ্টেটবিলাক ভাল কৰিছে মানে খুব কণ্ট্ৰল কৰা হৈছে তেওঁলোকৰ অৰিজিনেল লকডাউনৰ অলপ ফাইদা হৈছিল ফেচিলিটিজটো ষ্ট্ৰেংথেন কৰিব পৰা হৈছিল টেষ্টিং ফেচিলিটিজ এতিয়া আগত মানে নাগালেণ্ডত কোনো ফেচিলিটি নাই গুৱাহাটী মানে তিন কম ফেচিলিটি আছিলে এতিয়া মানে আমাৰ আৰ টি পি চি আৰ টেষ্ট কৰা কোনো ডিলে ৱেইটিং টাইম এইকেইটা নাই এইকাৰণে মানে এৰেঞ্জমেণ্টটো চবেই ষ্টেট বহুত ভালকৈ কৰিছে তেতিয়াহ'লে ইণ্টাৰনেশ্যনেল বৰ্ডাৰ আছে আৰু এতিয়াই ফ্লাইট মুভমেণ্ট আছে এইকেইটা কাৰণ ডিজিজ ইঞ্চিডেঞ্চ মানে এইটো মানে নেশ্যনেল এভাৰেজ পৰা তো লোৱাৰে আছে বাট ষ্টিল আমি কেয়াৰফুল হ'ব লাগে মানে ৰাইজক মানে এইটো রিকুয়েস্ট আছে তেওঁলোকে প্রিকশন তো লব লাগে মানে এই তো ডিজিজ আগতে কৈছিল কন্ট্রোল করা তো একই সলিউশন দ্যাট অল অফ আস নিড টু টেক প্রিকশন অফ ওয়েরিং এ ফেস মাস্ক ওয়েন উই গো আউট এই করা হয় তো কন্ট্রোল হয়ে যাব গভর্নমেন্টর হাত স্টেট গভর্নমেন্ট যান আছে নর্থ ইস্ট সবার ফেসিলিটিজ আছে হসপিটাল আছে বেডস ভেন্টিলেটর দিয়া হয়েছে পিএম কেয়ার্স পর আজি যো স্যাংশন লাগিছিল তো দিয়া হয়েছে আগরে বিগিনিং পরায় যেতিয়া আরটিপিসিআর কিটস শর্টেজ আছিল স্পেশাল ফ্লাইট এই তো কিটস ডেলিভার করা হয়েছিল নর্থ ইস্টার্ন স্টেট অফ স্যার অ্যাজ ইউ মেনশন রিগার্ডিং দ্য লকডাউন ইস্যু স্যার আর ইউ গোয়িং টু আর্ক স্টেটস টু কিপ দ্য ন্যাশনাল হাইওয়েজ ওপেন We national highways are always already open, especially for movement of goods. All states have confirmed to us that they are keeping the national highways movement of goods open. Some states restrictions to ana hoy se for movement of personnel from outside the state or from within inter-district and all. So ekitai ami koisum alle you have a system, you need testing, you do testing and all. Then there are facilities of quarantine and all. এইকেইটা মানে ৰেগুলাৰ বেচিছত ইনফ্ৰিকুৱেণ্টলি বন্ধ কৰা তো ইজ নট এ গুড চলিউশ্যন এইটো মই কৈছিলো দেট কণ্টিনিউটি অফ চাপ্লাই চেইনটো থাকিব লাগে নেশ্যনেল হাইৱেজ কেনট বি ক্লোজড এইটো বহু পকা কথা আছে মেঘালয় কিবা এণ্ট্ৰি বন্ধ কৰিছিল মানুহৰ বাট উই ৱেন উই আছ দেম তেওঁলোকে কৈছে নাই আমাৰ মুভমেণ্ট অফ গুডছত কোনো ৰেষ্ট্ৰিকশ্যন নাই এণ্ড দে আৰ এক্সামিনিং দিছ ইছ্যু অফ ষ্টপিং পিপল অলছো এইকেইটা মানে তেওঁলোকে এক্সামিন কৰি কৰি আছে ৰাইট আৰু ছাৰ আপুনি ভেকচিনেশ্যনৰ কথা ক'লে আমি এতিয়া সকলোৱে বাট চাই আছোঁ যে এই প্ৰতিষেধক সোনকালে আহক এবাৰ যদি ছাৰ আমি ভেকচিনেশ্যন লাভ কৰোঁ তেতিয়াহ'লে কিদৰে আপোনালোকে পৰিকল্পনা কৰিব যে কোন কোন ৰাজ্য পাব বা ভেকচিনেশ্যন তো ৰিচাৰ্চ হোৱাৰ পিছতে ক'ব পৰা যায় আই এম নট এ টেকনিকেল পাৰ্চন বাট আমাৰ প্ৰধানমন্ত্ৰী চাহাবে এইটো কৈছিল যে তিনিটা ভেকচিন আমি ৰেডি কৰা হৈছে যে ট্ৰায়েল তো ডিফাৰেণ্ট ষ্টেজত আছে and we definitely expect ki ami jiman hon kale hobo pare e to vaccine available karibo para jaye and definitely vaccine ne to arambh hobo is effectivity e strain kita modify hoi thake e kita aru matlab progress to thakibo so we'll have to live with it for some more time and by the time everything stabilizes right so I mean we need nothing is alarming or nothing we need to worry about this many people in government of india are working on this issue and the country will definitely be it will be ensured that vaccines and all whatever medical care is required is provided
ৰাইট ছাৰ। আৰু ছাৰ শেষত যেনে আজি প্ৰধানমন্ত্ৰীয়ে মন কী বাতত কৈছিলে যে আমি ফেচ মাস্ক পিন্ধিব লাগে, ছ'চিয়েল ডিষ্টেন্সিং, দোজ গজ কি দূৰী আমি বজাই ৰাখিব লাগে। আৰু ছাৰ শেষত আপুনি আমাৰ অসমবাসীলৈ ছাৰ আপুনি আকাশবাণী যোগে কি বাৰ্তা দিব বিচাৰিব? মই আগতে কৈছিলোঁ, আকৌ একবাৰ মোৰ চবক ৰিকুৱেষ্ট আছে, আমাৰ গাইডলাইনৰ এটা নেশ্যনেল কোভিড ডাইৰেক্টিভ লিখা আছে যিটো ফেচ মাস্কটো পিন্ধিব লাগে, তারপিছত সোশ্যাল ডিস্টেন্সিং মেইনটেইন করিব লাগে, পাবলিক প্লেসেস আমি কেয়ারফুল হব লাগে, আর ইউজ অফ হ্যান্ড স্যানিটাইজার অর ইভেন নর্মাল সোপ শুড বি ডান, আমার ফেসক টাচ করা আগত নন, এ তো আমি কালচার তো বনাব লাগিব, মানে মই এ তো মই একমত কাম করেছো, মই জানো ইমান চিন্তা নাই, তার তো মানে রাইজক গাঁওতে মানে বহুত পক্কা এটা ক্লিনলিনেস সিস্টেম আছে, প্রত্যেক ঘরত পেড় থাকে, প্লান্টস থাকে, আর বহুত ভালকে সিস্টেম চলি আছে, বাট আমার আর্বান এরিয়াত আমি কেয়ারফুল হব লাগিব, আর যেহেতু আমার সিনিয়র সিটিজেন আমার লগত মানু সিনিয়র মানুগরাকি থাকে আমার ঘরত, তেওঁলোকরে আমি কেয়ার তো করিব লাগে, স্পেশালি যেহেতু আমি কোমরবিডিটি ওয়ার্ড কইছো, যা ডায়াবেটিস আছে বা বিপি আছে, লিভার প্রবলেম আছে, এইকেইটা মানু অলপ আমি আর কেয়ারফুল হব লাগে, এন্ড জেনারেলি আমার যেটো স্ট্রেন আমি দেখিছো তার মানে এ সিমটোমেটিক বেশি মানু, আর টাইমত যদি মানে ফিভার আয় তো চেক করাব লাগে, আর অক্সিজেন টাইমত টেস্ট করিলে, আর টাইমত হসপিটাল রিচ করা হয় যদি, তো তার একো চিন্তা করিব না লাগে, তো মানে দিস ডিজিজ ইজ নট দ্যাট ব্যাড, উই ডিলে ইট, আর ডিলে হলে তো মানে অক্সিজেন লেভেল তো লোয়ার হয়ে যায়, ইট এফেক্টস দ্য লাংস, এই কারণে এই গোটে রাইজক মোট রিকোয়েস্ট আছে, আমি ইফ উই অবজার্ভ দ্য হোয়াট অনারেবল প্রাইম মিনিস্টার মেনশন ইন টুডেজ মন কি বাত, উই নিড নট ওয়ারি অবাউট এনিথিং। And sir, finally, sir, the people of Northeast must expect from the center that the support, the help you are being giving to Northeast, it will be continued? Oh, yes. I mean, Government of India is fully committed that whatever is will be provided to all the states. Central teams have visited the states where high incidence is there. They have guidance di se. Ami Delhi Sarkarati anekwa guidance diya hoisil directly. আর বেসিক প্রিন্সিপাল তো মানে ইয়ার ফিয়ার তো রাখব না লাগে, টেস্টিং করাব লাগে, আর সোশ্যাল ডিস্টেন্সিং রাখব লাগে, এই কারণে মানে নাথিং মাস্ট টু ওয়ারি অন দিস, স্টেট সেন্ট্রাল গভর্নমেন্ট উইল অলওয়েজ সাপোর্ট অল দ্য ইনিশিয়েটিভস ইন নর্থ ইস্টার্ন স্টেটস। ওকে স্যার, আপনি আমাকে সময় দিলে এই ব্যস্ততাপূর্ণ সময়ের মাজত, পুনৰ আপোনালৈ ধন্যবাদ জ্ঞাপন করি, বহুত বহুত ধন্যবাদ মানস, থ্যাংক ইউ, থ্যাংক ইউ স্যার। সংবাদ চলন্তিকা শুনিলে, আজিৰ সংবাদ চলন্তিকাৰ প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মায়, সহযোগিতা আগবঢ়ালে পুলক গগৈ আৰু অপূৰ্ব মালীয়ে। পৰৱৰ্তী সংবাদ চলন্তিকা শুনিবলৈ পাব অহা দেওবাৰে ঠিক একে সময়তে। নমস্কাৰ।